নমস্কাৰ, আশা কৰো সকলো ভালেই আছে। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টি। এয়া আজিৰ ছবি, পখিলা এজনী আৰু দুপাহীমান ফুল, আৰু ফুলকেইপাহিৰ ছাইডে ছাইডে কেইটামান সৰু সৰু পাত দিছোঁ। আচলতে পখিলা আৰু ফুল মোৰ খুবেই প্ৰিয়, হয়তো আপোনালোকৰো প্ৰিয়। সেইবাবে ভাবি কিয়নো পখিলা আৰু ফুল একেলগতে অঁকা যাওঁ। এয়া আছে ছবিটো। এতিয়া মই আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ কেনেকৈনো মই ছবিটো আৰম্ভণিৰ পৰা শেষলৈ আঁকিছিলোঁ। আহক চাওঁ। জানে তো কহাঁ হ্যায় উড়তি হাওয়া পে।